ঘৰৰ ষ্টক সম্পূৰ্ণ খালী হৈ গ'ল, গাড়ী নাই বুলি ক'ব পাৰি আৰু। ইয়ালৈকে ৰাস্তালৈকে গাড়ী ভৰি থাকে, এতিয়া চাওক গাড়ীয়ে নাইকিয়া হ'ল, একদম ভাল লগা নাই আৰু। ভাৰ্নাখন কুইটখন চেণ্টৰখনৰ কামেই আছে বাৰু, বাকী আৰু ৱেগেনাৰখনহে আছে। যি নহওক বাৰু, পূজা কেইদিন অকণমান ৰেষ্ট ল'ম বুলি ভাবিছিলোঁ, তথাপিও মানে এল্ট' এখনৰ খবৰ পাই আছোঁ, মোৰ ঘৰৰ পৰা বেছি দূৰ নহয়, 10-15 কিলোমিটাৰ আঁতৰত আৰু, গতিকে যাওঁ, মিলে নিমিলে চাওঁগৈ আৰু কি হয়। এইটো টিচাৰ্ট কালি মোক গিফ্ট দিছে, মৰিগাঁও যে ৱেগেনাৰখন দিব গৈছিলোঁ খুৰীজনী, খুৰীজনী এইটো টিচাৰ্ট মোক কালি গিফ্ট দিছে, গতিকে খুৰীয়ে দিয়া টিচাৰ্টটোকে পিন্ধি ওলালোঁ। থেংক ইউ দেই খুৰী, পূজা বুলি গিফ্ট এটা পালোঁ ৰ'ব খুৰীৰ পৰা। ছিট বেল্টডাল লগাই লওঁ, চ' ভাল গাড়ী এখন দিয়া উপহাৰ দিছে মোক এইটো। আনি দিয়ক এটা, হয় উঠক, এই ৰ'দত খোজকাঢ়ি যাব নালাগে দেখা হওক। হয় হয়, ক'ত বজাৰলৈ গৈছিলে? অঁ, ঢেৰ বজাৰ কৰিলে, যাওঁ দিয়ক। আহি আছোঁ এতিয়া, গাড়ীখন মোক মই দৰ দামৰ কথা সুধিলোঁ, তেওঁলোক কিমান দাম বিচাৰিছে কি কথা আৰু কিমান মডেলৰ হয়, মোক ক'লে তুমি আহি লোৱাচোন, আহি গাড়ীখন চাই লোৱাহি, তাৰপাছত নিজে কথা পাতিবা, এনেকৈহে ক'লেচোন বাৰু, তেনেকৈহে ক'লে, গতিকে যাওঁ কি হয়গৈ। কিছুমান ক্ষেত্ৰত আকৌ কি হয় জানে, তেনেকৈ কোৱাৰ পিছত আকৌ কিছুমানে ওনাৰে ঢেৰ দাম বিচাৰি দিয়ে, সেই গাড়ী পচন্দলৈ লৈ আহিব পৰা নাযায়, সেনেকুৱাও হৈ যায়, সেইকাৰণে দৰ দামটো আগে সুধি লোৱা যায় কিমান বিচাৰিছে বুলি, কিন্তু পোৱা নাই মোক এতিয়া কি হয়। যাওঁ এইফালে 10-15 কিলোমিটাৰ ৰাস্তা আহোঁতে, খুব বেছি 30 কিলোমিটাৰ এনেই যাব আৰু, যদি নহয় মিলিলেতো ভালেই হ'ল। এইটো হৈছে নগাঁও মৰিগাঁও কানেক্ট ৰোড, এইটো দি মই চিধা য'ত গৈ আছোঁ, এইফালে নগাঁও হৈ একে তেজপুৰ ওলাব পাৰে নলতলি হৈ, আৰু মোৰ বেক চাইডে একদম পবিতৰা মায়ং একে নাৰেঙ্গী ওলাবগৈ পাৰে আৰু। সাংঘাতিক এটা ব্যস্ত পথ, আগতে ইমান গাড়ী মটৰ নাছিলে, কিন্তু এতিয়া ঢেৰ ব্যস্ত হৈ গ'ল আৰু, ৰাস্তাটো ভাল হ'ল যেতিয়া। চ' আৰু 5 কিলোমিটাৰমান আছে তেওঁলোকৰ ঘৰলৈ, গৈ আছোঁ। পালোহি দিয়ক, এতিয়া এল্ট' K10 বুলি কৈছিল, K10 নহয় ৰ'ব, এইখনহে এল্ট' আগৰ মডেলটো, মই বোলো নিউ মডেলৰ K10খন বুলি ভাবিছিলোঁ আৰু, মানে যি নহওক চাওঁ কি হয়। নাই অংকটো নহ'ল দিয়ক, যি ভয়ংকৰ ৰেট মাৰিলে, গাড়ী 2003 চনৰ গাড়ী আৰু দাম হ'ল ইমান, তাকো ষ্টেণ্ডাৰ্ড মডেল, বাদ দিয়ক আৰু, সেইকাৰণে মানক দামটো সুধি লওঁ আগে ফোনতে, কিন্তু নকয়, যি নহওক আৰু এখন নিমিলিলে গৈ আছোঁ এতিয়া, মোৰ এইখন গাড়ী অলপ এছেচৰিজ দুইটা লগাওঁগৈ বোলো, এছেচৰিজ মানে কি, তেনেকুৱা এছেচৰিজ নহয় ধৰক, হেৰি লগাবলগীয়া আছে, এই নাম্বাৰবিলাকৰ কভাৰটো লগাবলগীয়া হৈ আছে, তাকে লগাই লওঁগৈ বুলি ভাবিছোঁ। এইখিনি জেগাৰ কাৰণেও বৰ বেয়া লাগিছে দেখাত দেই, এইখন কেতিয়া ঠিক কৰোঁ মানে সময় মিলাব নে, এই নাম্বাৰবিলাকৰ কভাৰটো লগাব লাগে, এইটো নহ'লে এইটো কোনোবাই ভাঙি দিব সৰু পোৱালীয়ে, ৰাস্তাতে বোলো কঢ়িয়াৰ কথা চাওঁ বোলো। এইটো হৈছে নগাঁৱৰ পৰা একদম নাৰেঙ্গী গুৱাহাটীৰ কানেক্ট ৰাস্তা, মিঠা আছে কিন্তু লোকেল কুঁহিয়াৰ নে? নাম্বাৰবিলাকটো মজা লাগিছে দেই, একচুৱেলি ধুনীয়া লগা ইয়াতে, একচুৱেলি ধুনীয়াটো লাগে, তাৰপিছতে ছেফটিও হয়, গতিকে এচকৰ এনেই ঘূৰি আহিলোঁগৈ আৰু, ফুৰি আহিলোঁগৈ, গাড়ীখন নিমিলিলে, যেনক আহি ঘৰ পালোহি আৰু, এতিয়া মই খালি নাম্বাৰবিলাকটো লগোৱা কামটোকে হ'ল, এইখন গাড়ী অকণমান মডিফাই কৰিম বুলি ভাবিছোঁ, অলপ এম্বিয়েণ্ট লাইট চাইট লগাই ইটো সিটো কি হয় চাওঁ।